গুড মৰ্নিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই ঘৰতে বনাব লৈছোঁ বেঙেনাৰ চপ বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ মই লৈছোঁ বেঙেনা দুটা ভালদৰে ধুই লৈছোঁ এতিয়া মই এইখিনি পাতলা পাতলা কৰি মেলি কাটি ল'ম বেঙেনাকেইটা কাটোতে বেছি পাতলাও হোৱা নাই বেছি ডাঠো হোৱা নাই মিডিয়ামত কাটিছোঁ এইখিনি মোৰ কাটি মেলি হৈ গ'ল এতিয়া মই ইয়াত নিমখ অকণমান ছটিয়াই লৈছোঁ এই গোলখিনি মই বেঙেনা চপৰ কাৰণে বনোৱা নাই দীঘলখিনিহে বেঙেনা চপৰ কাৰণে বনাইছোঁ এতিয়া মই এটা হালধি অকণমান দি লৈছোঁ হালধিখিনি দিয়াৰ পিছত ভালদৰে মিহলাই পিনি 5 মিনিটমানৰ কাৰণে ঢাকি মেলি থৈ দিম এতিয়া মই লৈছোঁ বেচন আধা বাটি ইয়াতে মই কাশ্মীৰী লাল মিৰ্চটো দি লৈছোঁ এতিয়া মই ইয়াতে জিৰা পাউডাৰ 1 চামুচ দিছোঁ আৰু ধনিয়া পাউডাৰ 1 চামুচ দিছোঁ এতিয়া মই এইখিনি চামুচেৰে ভালদৰে মিহলাই পিনি লৈছোঁ ইয়াত মই নিমখ আৰু হালধি নাই দিয়া কাৰণ বেঙেনাখিনিতে দি থৈ দিছিলোঁ যে আৰু দিয়া নাই এতিয়া মই ইয়াতে বেকিং পাউডাৰ আধা চামুচমান দিছোঁ বেকিং পাউডাৰখিনি দিয়াৰ পাছত চামুচেৰে মিহলাই লৈছোঁ এতিয়া মই ইয়াতে পানী দি পিনি মিহলাই লৈছোঁ পানী অলপ অলপকৈ দিছোঁ একেবাৰে দিয়া নাই এইখিনি বেছি পাতলাও হ'ব নালাগে বেছি ডাঠো হ'ব নালাগে আৰু এইখিনি মিহলাই পিনি হৈ গ'ল মোৰ ভাগৰ এতিয়া মই গেছতে কেৰাহীখন পাতি মেলি কেৰাহীখন গৰম হোৱাৰ পাছত তেল ঢালি লৈছোঁ এতিয়া মই বেঙেনাৰ পিচ লৈছোঁ বেঙেনাৰ পিচ বেচনৰ লগত সানি লৈছোঁ এতিয়া বেঙেনাৰ পিচ মই তেলখিনিতে দি লৈছোঁ এনেদৰে গোটেইখিনি বেঙেনা দি লৈছোঁ গেছটো মই একেবাৰে মিডিয়াম কৰি পিনি থৈছোঁ এতিয়া মই হাতাখনে বেঙেনাখিনি ইলুটি কৰি লৈছোঁ এই বেঙেনাখিনি হৈ গ'ল এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ এতিয়া মই বেঙেনাখিনিতে চাট মছলা অকণমান ছটিয়াই দিছোঁ চাট মছলা দিলে খাবলৈ বহুত সোৱাদ হয় আৰু এই বেঙেনাৰ ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই আজিলৈ বাই বাই